এজোপা ভেনিলা দেখিছেনে, এজোপা ভেনিলা বহুত ধুনীয়াকে বাঢ়িছে আৰু বৰ বেছি দিন হোৱা নাই, খুব কম সময়ত এজোপা ধুনীয়া হেলদি এটা প্লান্ট হৈ পৰিছে। আৰু ইয়াত তেনেকে একো ব্যৱহাৰ কৰা নাই, ৰাসায়নিক সাৰ ইয়াত ইউজ কৰা হোৱা নাই, জাস্ট অকল শুকান গোবৰ আছে, শুকান গোবৰ ইয়াত দিয়া হৈছে। আৰু ইয়াৰ যোনটো প্লেচ ইয়াত বৰ চুইটেবল হয়, ৰ'দো নহয় ছাঁও নহয়, সেইকাৰণে ইয়াৰ গ্ৰ'থটো বৰ ধুনীয়া হৈছে। পাতখিনি দেখিলে গম পায় কি ধুনীয়া সেউজীয়া হৈ আছে, ৰ'দ হ'লে বেছি অলপ হালধীয়া পৰি যায়, কিন্তু ইয়াৰ বৰ চুইটেবল জেগা এটা পাইছেহি। এই যোনটো জাতিটো দেখিছে এইটো বৰ ডাঙৰ জাতিটো নহয়, ইয়াতকৈ আৰু এটা ডাঙৰ জাতি আছে, তাৰ পাতখিলা দেখিছে এইখিলা হৈ গ'ল অলপ সৰু সৰু, আৰু অন্য আৰু ডাঙৰ জাতি এটা আছে, তাৰ পাতখিলা অলপ দীঘলীয়া আৰু তাৰ যোনটো কালাৰটো অলপ পাতলা থাকে, এইটো অলপ ডাঠ থাকে, ইয়াতকৈ এবিধ চুটি থাকে থুপুকা থুপুকা পাত, সেইটো একেবাৰে সৰু জাতি হয়। যিহেতু এতিয়া ভেনিলা আমাৰ অসমত অলপ পপুলাৰ হৈছে আৰু বহুতে খেতিটো কৰিব লৈছে, মোৰ সেই প্ৰথম যোনটো ভেনিলা ভিডিঅ' তাত বহুতে কিছুমান প্ৰশ্ন সুধিছে, তাৰে উত্তৰ মই ইয়াত দিম, আৰু কিছুমান নতুন তথ্য মই ইয়াত আপোনালোকক ভেনিলাৰ বিষয়ে জনাই দিম। বহুতে সুধি আছিলে ভেনিলা পুলি ক'ত পোৱা যায়, আপুনি আমাৰ অসমতো বহুতে এতিয়া ভেনিলাৰ পুলি বিকি আছে, সিহঁতো আপোনালোকে ইউটিউব চাই বা তেনেকৈ আপোনালোকে যোগাযোগ কৰিব পাৰে। এমাজনত যোনটো পুলি পায় মই বৰ এটা চুইটেবল বুলি নাভাবোঁ, কাৰণ আপোনাক কোনটো পুলি দিয়াহে আপোনালোকে গম নাপায়, যিহেতু ভেনিলা কেইবাটাও টাইপ আছে আৰু কোনকেইটা টাইপ মানে কোনকেইটা গ্ৰেড এতিয়া আমাৰ অসমত বেছি বেষ্ট হয় সেইটো আপোনালোকে এমাজনৰ অৰ্ডাৰ দিলে আপোনালোকে নাজানিব, যদি ফাৰ্মৰ পৰা আপোনালোকে নিজে কিনি আনে তেতিয়া আপোনালোকে ভাল পুলি পোৱা যাব। মই এতিয়া অলপ পুলি বনাবলৈ চেষ্টা কৰিছোঁ আৰু এপ্ৰিলৰ পৰা আমাৰ ইয়াত এভেইলেবল হ'ব পুলি, চ' আমাৰ পৰাও আপোনালোকে যোগাযোগ কৰি তেতিয়া আপোনালোকে কিনিব পাৰিব। আমাৰ ওচৰত এতিয়া দুটা টাইপৰ ভেনিলা আছে, এটাটো হ'ল যোনটোৰ চুটি পাত আৰু এটাটো হ'ল দীঘল পাত, পাতকেইটাত মই চিনাকি দিয়াই দিম আপোনাক। আৰু যোনটো ভেনিলাৰ গ্ৰেডিং কৰা হয় সেই গ্ৰেডিংটো ভেনিলাটো লগাৰ পিছতহে কৰা হয়, এতিয়া চুটি চুটি ভেনিলাটো এটা ধৰক বি গ্ৰেডত পৰিব, অলপ দীঘলীয়াটো এ গ্ৰেডত পৰিব। চব ৰেডি হৈ গ'ল, ভেনিলা আপোনালোকে লগাব, কিন্তু আপোনালোকে যে গম পোৱা নাই যে ভাল ভেনিলা যোনটো পুলি আপোনালোকে কেনেকৈ চিনি পাব, এমাজনতে মঙাইছে বা আপোনালোকে ধৰক বেলেগৰ পৰা ফাৰ্মৰ পৰাই কিনিছে, আপোনালোকে ডাইৰেক্ট চকু দি নিজে নিজ চকু দি লাগি থকা চাই কিনে আনিলেতো বহুত ধুনীয়াকৈ গ্ৰেডিং কৰিব পাৰিব। চ' ভেনিলা গ্ৰেড কেইবাটা টাইপ আছে, একচুৱেলি নটামান গ্ৰেড আছে, কিন্তু আমাৰ ইণ্ডিয়াত খুব বেছি দুটা বা তিনিটা গ্ৰেড আপোনাৰ ইয়াত পপুলাৰ হৈছে। চ' মোৰ ওচৰত এতিয়া দুটা আছে, এ টাইপ আৰু গ্ৰেড এ গ্ৰেড বি টু আছে। চ' গ্ৰেড যোনটো এটো কি হ'ব আপোনাৰ এক নম্বৰ, যোনটো আপোনাৰ পেৰু আৰু মেডাগাস্কাৰ এতিয়া বৰ্তমান কৰি আছে সেইটো গ্ৰেড এ আৰু বেষ্ট কোৱালিটি বুলি কয়। এতিয়া কিছুমান আফ্ৰিকা আমেৰিকা আৰু আমাৰ ইণ্ডিয়াত যেনেকৈ আমাৰ নৰ্থ ইষ্টতো আহিছে কেইটামান যোনটো ভাল গ্ৰেডৰ আহিছে। চ' কেনেকৈ চিনি পাব গ্ৰেড এ, মই আপোনালোকৰ ছাইডতে আপোনালোকৰ পাতখিনি দেখাই দিছোঁ, আপুনি দীঘলীয়া ঠিক আছে, আৰু যোনডাল ষ্টেমডাল সেইডাল গ্ৰেড বি টাইপতকৈ অলপ ক্ষীণ হয়, আৰু যোনখিনি পাতখিনি অলপ দীঘলীয়া থাকে, আৰু যেতিয়া ফ্লাৱাৰিং কৰিয়ে ফ্লাৱাৰিংটো কালাৰটো দি আপোনালোকে চিনি পাব। আৰু নটা বিটমান কালাৰ আছে ফ্লাৱাৰৰ, আপোনাৰ সেই ফুল ফুলি থাকোঁতে আপোনালোকে গ্ৰেডটো বাচিব পাৰিব, তাৰ আগত আপোনাৰ পাত চাই কেনে বাচিব পাৰিব বা ষ্টেমটো চাই কেনে বাচিব পাৰিব। স্কিনত যোনটো দেখি আছে আপোনালোকে ছাইডত সেইখিনি হ'ল গ্ৰেড এ হয়, আৰু ফুলটো আপোনালোকে নিজে মন কৰি লওক যে কেনেকুৱা কালাৰ হয়। আৰু গ্ৰেড বি টু এইটো চাওক, ছাইডত আপোনালোকক মই দি দিছোঁ, গ্ৰেড বি টু হ'ল পাতখিনি চুটি চুটি আৰু ষ্টেমটো অলপ শকত, আৰু যোনটো ভেনিলাটো লাগে তাৰ থিকনেছটো অলপ বেছি হয় কিন্তু সি বেছি দীঘল নহয়। চ' ভেনিলাটো যেতিয়া আপোনাক কাষ্টমাৰে কিনিব আপোনালোকক হয়তো ভেনিলাৰ গ্ৰেডিং আপোনাৰ সেই ভেনিলাৰ যোনটো লেংথটো ওপৰতো কৰিব পাৰে, 6-8 ইঞ্চি ওপৰৰখিনি গ্ৰেড এ বুলি ধৰা যায়, 6 তাৰ তলৰখিনি গ্ৰেড বি বুলি ধৰা যায়, আৰু তলৰো গ্ৰেড আছে। এতিয়া গ্ৰেড বিটোও গ্ৰেড এটোৰ পৰা আপোনাৰ প্ৰাইচটো অলপ কম। আপোনালোকৰ স্কিনত গোটেইকেইটা গ্ৰেডৰ আপোনাৰ ফুলখিনি মই দেখাই দিছোঁ, ফুল চাইও আপোনালোকে গম পাব পাৰিব, কিন্তু এতিয়া আপোনাৰ বৰ্তমান মই যোনটো দুটা গ্ৰেড দিছোঁ সেই দুটা গ্ৰেড আপোনালোকে চিনি পালে, আপোনাৰ ভেৰাইটি চিনি পালে আপোনালোকে ধুনীয়াকৈ আপোনালোকে প্লেণ্টিং কৰিব পাৰিব, ভেনিলাটো ৰুব পাৰিব বাচি কেনে। নৰ্মেলি গ্ৰেড বি টুৰ প্ৰডাকশ্যনটো বেছি হয়, যদিও আপোনাৰ তাৰ ভেলুটো কম হয় তাৰ প্ৰডাকশ্যন বেছি হয়, লাষ্টত গৈ কিনে একেই হয়, যেতিয়া প্ৰডাকশ্যনটো বেছি লাগে। এতিয়া ধৰক সিজোপা এজোপা গছত যদি গ্ৰেড এ যদি 6-7 কেজিলৈকে মেক্সিমাম লাগে, ই তাৰ ডবল দিব। চ' আপোনাৰ ৱেইটটো শকত কাৰণে ইয়াৰ ৱেইটটো কমি নাযায়, কিন্তু লেংথটো কাৰণে আপোনাৰ মাৰ খাই যায়। আৰু যোনটো ইয়াৰ কোৱালিটি মানে ধৰক একচুৱেলি মাডাগাস্কাৰ আৰু পেৰুত কি কৰে, সিহঁতি গ্ৰেডটো মেইনটেইন কৰিবলৈ
একদম রাইপ হব নিদিয়ে, পকিব নিদিয়ে, ভেনিলাটো হেতি আধা কেঁচা বা কেঁচাতে হেতি ছিঙি দি কেনেকৈ বাছিব লাগে পুলিটো আপোনালোকে গম পাই গ'ল। ধৰক আমাৰ নৰ্থ ইষ্টত এতিয়া দুটাই এভেইলেবল হয়, আৰু সাৰ হিচাপে আপোনালোকে যেনেকৈ আপোনালোকে পাণ গছ আৰু জালুক ৰুৱে তেনেকৈ ৰুব, আৰু একদম মেইনটেইন কম। ঠাণ্ডা দিনত অলপ যদি পানীডোখ মাটিডোখ জ্বলেও অলপ শুকান মৈয়া অলপ পানীৰ ব্যৱস্থা কৰিব পাৰিলে মানে ইয়াৰ ধুনীয়া গ্ৰ'থ হয়। আৰু এবছৰ মই প্লান্ট এজোপা দেখাইছোঁ, মোৰ প্ৰথম ভিডিঅ'টো আপোনালোকে দেখাইছে, এজোপা গছ মই দেখাইছিলোঁ এবছৰীয়া, আৰু মই ছাইডত এতিয়া দেখাই দিম আপোনালোকক এবছৰীয়া গছজোপা কেনেকুৱা হয়। বহুতে দীঘলীয়া লতা হৈ যায়, চ' আপোনালোকে বৰ বেছি পুলি কিনিব নালাগে। প্ৰথমতে আপোনালোকে তাৰপৰাই ছিঙি ছিঙি আপোনালোকে পুলি বনাব পাৰিব। মই আপোনাৰ পুলি বনোৱা একদম কম খৰচত কেনেকৈ বনাম মই ইয়াৰ নেক্সট ভিডিঅ'টোত আপোনালোকক ধুনীয়াকৈ দেখাই দিম। এটা প্ৰতিটো পাতৰ আপোনাৰ গাঁঠিত মই আপোনালোকক টেকনিক এটা দেখাই দিম, এটা এটা পুলি বনাব পাৰিব। চ' আপোনালোকে ধৰক তিনিফুটীয়া যদি এডাল কিনি আনে 300 বা 250 টকা দি, আপুনি তাত কমেও 6-7টা পুলি বনাব পাৰিব ধুনীয়াকৈ। মই সেই টেকনিকটো ধুনীয়াকৈ দেখাই দিম, যিহেতু মই দেখিছোঁ যে মানুহৰ ভেনিলাৰ ওপৰত চাহিদাটো অলপ বেছি হৈছে, আগ্ৰহ হৈছে আপোনালোক খেতি কৰাটো। চ' মই কেইটামান ভিডিঅ' বনাম বুলি কেইখনমান ফাৰ্মত যোনখিনি অসমত কৰি আছে মই সিহঁতৰ লগত যোগাযোগ কৰিলোঁ, যাম আৰু ধুনীয়া ভিডিঅ' আপোনালোকে কেইদিনমান পিছত চাব পাৰিব। এইকেইটা কেইটামান ষ্টেপ আছিলে যোনটো দি আপোনালোকে ভাল কোৱালিটি আপোনালোকে ভেনিলা পুলি বাছি কিনে আপোনালোকে ৰুব পাৰিব। আৰু যদিহে পাৰে আপোনালোকে অনলাইন চনলাইন কিনাতকৈ আপোনাৰ নিজে ফাৰ্মখন ভিজিট কৰি কিনে পুলিখিনি বাছি কিনে আনিব, যাতে আপোনালোকৰ ভৱিষ্যত ফাৰ্মিংটো ভাল হয়। কাৰণ ভেনিলা পুলিটো এনেকুৱা নহয় যে আজি ৰুইছে কাইলৈ বা এবছৰ পিছত লাগিব, মিনিমাম 3 বছৰ আপোনাৰ ফ্লাৱাৰিং কৰিব লাগিব তিনিফুটীয়া পুলিটো, আৰু তাৰপিছত আকৌ 9 মাহ লাগিব ফ্লাৱাৰিং পৰা আপোনাৰ প্লাকিং কৰিবলৈ। চ' 4-5 বছৰীয়া কষ্ট হয়, সেইকাৰণে আপোনালোকে পাৰিলে প্ৰথম বাছোতে ভাল পুলি বাছিব। এতিয়া গ্ৰেডিং কেনেকৈ বাছিব লাগে, এ টাইপ বি টাইপ কেনেকৈ ভাল কোৱালিটি এ ক্লাছৰ মই দেখাই দিলোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো ইউজফুল পালে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট এটা দি দিব।